আপুনি চাই আছে গুৱাহাটী লাইভ। ইষ্টাৰ্ণ হিমালয়ান নেচাৰ ইকনমিক্স ফৰামৰ উদ্যোগত গুৱাহাটী মহানগৰীত দুদিনীয়াকৈ অনুষ্ঠিত হৈছে আলোচনা চক্ৰ। 13খন দেশৰ প্ৰতিনিধিয়ে অংশগ্ৰহণ কৰা এই আলোচনা চক্ৰত সামাজিক পাৰিপাৰ্শ্বিক অৰ্থনৈতিক নিৰ্ভৰশীলতাৰ সন্দৰ্ভত আলোচনা কৰা হয়, য'ত জীৱন ধাৰণৰ প্ৰণালী, পাৰস্পৰিক যতন, লিংগ সমতা আদি দিশৰ ওপৰত আলোচনা কৰা হয়। অহা 2 নৱেম্বৰত বালিপাৰা ফাউণ্ডেশ্যন বঁটা প্ৰদান কৰা হ'ব। Protected area. So ladies and gentlemen, to do the honor, may I please invite on stage Mr. Pankaj. And now ladies and gentlemen, a second launch. All right. Mr. Bistu Sehgal, the chief editor of Scansure Asia, you're here. Loka hai Eastern Himalaya ka. ये सस्टेनेबिलिटी के बारे में है, ये है कैसे हम अपना पुराना तरीका फार्मिंग का उसको हम बचा सकें, किस तरीके से हम आज फार्मिंग ऐसा करें कि हम लोग कोई भी पॉइजन फार्म में नहीं डालें और जो भी खाना उससे बनाएं वो क्वालिटी में अच्छा हो और न्यूट्रिशन में अच्छा हो। আমার যোনটো ইকোনমিক্স কৰো নহয়, আমি যদি প্রকৃতির লগত কলো বেছি ভাল, সেখানে আমি যোনটো চাহ বাগান আছে আমার হাতিকুলি বা কাজিরঙা আছে বা এই বস্তুটো টি ক্লাব বুলি আমি যেতিয়া নতুন নাম দি পেলাই আমি প্ৰমোট কৰিছোঁ যাতে কমিউনিটিয়ে বেনিফিট কৰে।